আপোনাৰ কৰ্মচাৰী আছে পঞ্চায়তত তেওঁলোকৰ কাৰণে কিবা চিন্তা কৰিছে নেকি চৰকাৰখনে? ইতিমধ্যে তেওঁ প্ৰথম মই মন্ত্ৰী দায়িত্ব লোৱাৰ পিছত মই তেওঁলোকৰ কথাই কৈছিলোঁ যে তেওঁলোকক আগন্তুক দিনত সহায় কৰিব লাগিব আৰু এই বিষয়টো লৈ পেলাই মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ লগত কেইবাবাৰো আলোচনা হৈছে। গতিকে যথাসময়ত আমি নিশ্চয় এটা ভাল সিদ্ধান্ত ল'ব পাৰিম। এন এইচ এমত যেনেকুৱাকৈ তেওঁলোকক ৰেগুলাইজ কৰিছে চাকৰিৰ ক্ষেত্ৰত 60 বছৰলৈ, ঠিক তেনেকুৱা আধাৰত আমি কিবা এটা কৰাৰ কথা ভাবি আছোঁ। গতিকে অপেক্ষাৰ ফল মিঠাই হয়। হয়, মই যেতিয়া জিলাসমূহত যেতিয়া পৰ্যালোচনা কৰিবলৈ যাওঁ, মোৰ তিনিটা বিভাগৰ উপৰিও মই পঞ্চায়তৰ সভানেত্ৰী এগৰাকী বা সভাপতি এগৰাকীৰ ঘৰত মই এটা ৰিভিউ লওঁ, এটা পঞ্চায়তৰ ৰিভিউ লওঁ, আৰু য'ত নেকি তাত চি অ' থাকে, তাত বি ডি অ' থাকে, পঞ্চায়তৰ সচিব থাকে, পঞ্চায়তৰ সভাপতিকে আদি কৰি সকলোবোৰ মেম্বাৰ থাকে তাত, আৰু সেইটো কৰাৰ ফলস্বৰূপে মুকলিমূৰীয়াকৈ বি ডি অ'ৰ পৰা সহযোগ কেনেকুৱা পাইছে, চি অ'ৰ পৰা কেনেকুৱা পাইছে, বা পঞ্চায়তৰ সভাপতিগৰাকীৰ পাৰফৰ্মেঞ্চ কি, আৰু লগতে মেম্বাৰসকলকো সোধোঁ যে মেম্বাৰসকলক সুধি মেলি কাম কৰে নে নকৰে। গতিকে আজি এই পঞ্চায়তত আমাৰ মিতালী মহানন্দ মোনাবাৰী পঞ্চায়তত আমাৰ মিতালী মহানন্দ ডাঙৰীয়ানে খুব ভালদৰে কাম কৰিছে। পি এমৰ ক্ষেত্ৰতে হওক, আমাৰ এম জি এন ডেগাৰ ক্ষেত্ৰতে হওক, ছেল্ফ হেল্প গ্ৰুপৰ ক্ষেত্ৰতে হওক, আৰু এনেকুৱাকৈ যদি মিতালী মহানন্দ যেনেকৈ কাম কৰিছে এনেকুৱাকৈ যদি 50% যদি সভাপতি সভানেত্ৰীয়ে কাম কৰে, তেতিয়াহ'লে পঞ্চায়ত বা অসমৰ গ্ৰাম্য চিত্ৰ বহুত উদ্ধত যাব।